শিবসাগৰ সদৰ কাজী পথৰ সাক্ষাৎকাৰৰ নামত শিবসাগৰ জিলা প্ৰশাসনৰ ভেকো ভাওনা কৰাৰ অভিযোগ। আমি সেই ইণ্টাৰভিউ একো ফলাফল নাপালোঁ, একো উত্তৰ নাপালোঁ, কিন্তু আমাক ইণ্টাৰভিউ পিছত আমাক কৈছিলে যে দুদিনৰ পিছত আপোনালোকে তাৰ ফলাফল। ব্যাপক স্বজন তোষণেৰে নিজা প্ৰাৰ্থীক সদৰ কাজী পথত অধিষ্ঠিত কৰাৰ জৌজা উপায়ুক্ত কাৰ্যালয়ৰ একাংশ বিষয় ববিয়াৰ। উপায়ুক্ত কাৰ্যালয়ৰ পক্ষপাত তুষ্ট ভূমিকাত হতভম্ব সচেতন মহল। 6 মে'ত অনুষ্ঠিত হৈছিল কাজী পথৰ সাক্ষাৎকাৰ। 10 জনকৈ প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল উক্ত সাক্ষাৎকাৰত। ইয়াৰ ভিতৰত মাত্ৰ 1গৰাকী প্ৰাৰ্থীৰ নামহে গুৱাহাটীৰ পঞ্জীয়কৰ কাৰ্যালয়ত প্ৰেৰণ কৰা বুলি অভিযোগ উত্থাপন কৰা হয়। শিৱসাগৰ জিলা সদৰ কাজীৰ বাবে যোৱা 9 এপ্ৰিলত এটা বিজ্ঞাপন জাৰি কৰা হৈছিলে আৰু সেই বিজ্ঞাপন মতে আমি আবেদন পত্ৰ দাখিল কৰিছিলোঁ আৰু আবেদন পত্ৰ দাখিল কৰাৰ পিছত 6 তাৰিখে আমাক ইণ্টাৰভিউৰ কাৰণে এটা সাক্ষাৎকাৰৰ কাৰণে মাতিছিলে। আমি আহিলোঁ আৰু লগতে আমাৰ অৰিজিনেল ডকুমেণ্টছখিনি লৈ আহিবলৈ আমাক কৈছিলে। আমি লৈ আহিলোঁ, অহাৰ পিছতে আমাৰ ইণ্টাৰভিউ হ'ল। ইণ্টাৰভিউ কি হ'ল হ'ল, কিন্তু আজিলৈকে আমি সেই ইণ্টাৰভিউৰ একো ফলাফল নাপালোঁ, একো উত্তৰ নাপালোঁ, কিন্তু আমাক ইণ্টাৰভিউ পিছত আমাক কৈছিলে যে দুদিনৰ পিছত আপোনালোকে তাৰ ফলাফল পাব, কিন্তু দুদিনটো বাদ দিয়ক, আজি এমাহ দিন অতিক্ৰম হৈ গ'ল, একো ফলাফল নাপালোঁ। কিন্তু বিশেষ সূত্ৰে আমি গুৱাহাটীত খবৰ লোৱাৰ পিছত আমি গম পালোঁ যে এজন মানুহৰ নাম ৰিকমেণ্ড কৰি বা ছিলেকশ্যন কৰি পেলাই গুৱাহাটীলৈ পঠিয়াই দিয়া হৈছে। তাৰপিছত সেই নামটো পঠোৱাৰ পিছত গুৱাহাটীৰ পৰা আকৌ লেটাৰ আহিছে যে এই বস্তুটো আনলিগেলি হৈছে, যিমান তাত কোনো গেট মাৰ্কৰ কোনো কথা নাছিলে, কিন্তু পিছত গম পালোঁ যে তাত গেট মাৰ্ক দি পেলাই এটা নাম ৰিকমেণ্ড কৰি পঠিয়াই দিয়া হৈছে, কিন্তু তাত গেট মাৰ্কৰ কোনো কথা নাছিলে। আৰু এটা কথা যে এই বস্তুটো আমি গম পালোঁ যে আজিলৈকে যেতিয়া ফলাফল পোৱা নাই, তো আমাৰ এটা ধাৰণা হৈছে বা আমি এটা ভাবিছোঁ যে ইয়াত সম্পূৰ্ণ এটা পৰিকল্পিত মানে এটা কাম চাৰ্জাৰী কাৰচাৰ্জাৰী এটা কাম হৈ আছে ভিতৰুৱা হিচাপত। গতিকে মহোদয়ৰ ওচৰত আমাৰ অনুৰোধ যাতে আমাৰ এই কামটো যাতে আপুনি সুচাৰুৰূপে তদন্ত কৰি আমাক ন্যায় দিব বুলি আমি আশা। নিউজ ডেস্ক রিপোর্ট, আর নিউজ।